নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ' লৈ আশা কৰিছোঁ আপোনালোক সকলো কুশলে আছে আজি আপোনালোকলৈ লৈ আহিছোঁ এটা মিনি ব্লগ তো আশা কৰিছোঁ ভিডিঅ'টিৰ শেষলৈকে চাব আৰু সকলোকে বিহুৰ শুভেচ্ছা জনাইছোঁ উৰুকা ৰাতিপুৱাই মানুহজনে মাছ আনিছিলেই তাৰপিছত এয়া ভিনদৈয়ে এটা চিতল মাছ লৈ আহিলে আৰু এয়া আমাৰ তেখেতে মাছ আনিছিলে ৰাতিপুৱাই আৰু বজাৰৰ পৰা এয়া চাওক ইমানবোৰ পাচলি আনিছিলে যিহেতুকে বজাৰৰ বাৰ আছিলে গতিকে এয়া পাচলি আনিছে পিঁয়াজৰ নলা তাৰ লগতে ৰঙালাও ব্ৰকলি কেপচিকাম বেঙেনা আনিছিলে বিভিন্ন পাচলি তেখেতে আনিছে পাচলিবোৰ দেখিলে খুবেই ভাল লাগে নহয়নে পাচলিৰ যিহে দাম তথাপি খাবইতো লাগিবই আমি ইমানবোৰতো কৰিব নোৱাৰোঁ নহয়নে ধনিয়া পাত কেইটামান বা পালেং পাত কেইটামান এনেকুৱা ধৰণৰহে পাচলি কৰিব পাৰোঁ কিনি আমি আনিবই লাগিব আৰু তাৰ লগতে এটা মোৱা আলু আপোনালোকে সকলোৱে জানে মোৱা আলু বিহুত খায় গতিকে মোৱা আলু আনিছিলে যিহেতুকে পাচলি আনিছে মই বনাইছোঁ ব্ৰকলি তাৰপিছত এয়া মাছখিনি মই ভাবিলোঁ ভাজি পেলাই থৈ দিওঁ কিন্তু তাৰপিছত আমি যিহেতুকে ৰাতি আমি খামেই মাছ মাংস বিভিন্ন আইটেম থাকিবই সেইকাৰণে ভাবিলোঁ চিতল মাছটোকে আমি দুপৰীয়া খাওঁ কিন্তু তাৰ আগতে এইখিনি মাছ অলপ ভাজিলোঁ ভাজি পেলাই থৈ দিম বুলি ভাবিলোঁ তাৰপিছত এয়া চাওক ভিনদৈ দিলে সেই চিতল মাছ চিতল মাছ খাই মই খুবেই ভাল পাওঁ আমাৰ ঘৰত এইটো মাছ খোৱা মানুহ ময়েই তেওঁলোকে কোনো নেখায় আৰু এয়া ৰাতিৰ কাৰণে আনিছে খাহী মাংস তাৰ লগতে এয়া ব্ৰইলাৰ মেৰিনেট কৰি থৈছে এখেতে চিলি চিকেন বনাব সেইখিনি তেখেতে মেৰিনেট কৰি থৈ দিছে মেৰিনেট কৰোঁতে দৈ দিছে কণফ্লৰ দিছে হালধি নিমখ এইখিনি দি সানি থৈছে ইয়াতে কণীও দিব পাৰে কিন্তু তেখেতে কণী দিয়া নাই দৈ দিছে ত' ধুনীয়াকৈ মঠি এইখিনি থৈ দিলে তেতিয়া মানে কোমল হয় আৰু এয়া দৈ আমি ঘৰতে এইবাৰ বনাইছিলোঁ মাঘৰলৈ লৈ যাবলৈ বনাইছে টেকেলিটো আৰু এয়া চাওক দুপৰীয়া আমি খালোঁ চিতল মাছৰ তৰকাৰী ব্ৰকলিৰ ভাজি দালি এইখিনিয়ে দুপৰীয়া সাজত বনালোঁ খুব টেষ্টি তৰকাৰীটো হৈছিলে মোৰ শাহু মায়ে বনাইছিলে বাৰু দালি আৰু ভাজি মই বনাইছোঁ বাকীখিনি শাহু মায়ে বনাইছিলে আৰু এইটো চাওক আমাৰ ভেলাঘৰ গাঁৱৰ নিচিনা ভেলাঘৰ বনাব নাজানো আৰু মানুহজনে যেনে তেনে বনাইছে আৰু ল'ৰা ছোৱালীকেইটাৰ কাৰণে ইমান ধুনীয়া হোৱা নাই ভেলাঘৰটো বনালে আৰু তো সেইকাৰণে আপোনালোককো দেখুৱালোঁ আৰু এয়া ৰাতি প্ৰস্তুতি কৰিয়ে আছে এইফালে বনাবলৈ আমাৰ মানুহজন আৰু আমাৰ ঘৰতে থকা মানুহজনে আৰু এইফালে আমাৰ ৰাতি আহিছে আমাৰ সৰু বা আৰু ভিনদৌ এয়া জুই খুৱাই আছে আৰু বাহিৰতে বহি মানে ভেলাঘৰৰ কাষতে আৰু এইটো চাওক মেজি বনালে সেইটো আমি বিহুৰ দিনা পুৰিব লাগিব সেইটো বনাই থৈছে আৰু আমাৰ ছোৱালীজনীয়ে একদম নাচাত ব্যস্ত এতিয়া মানে এয়া চাওক একদম নাচি আছে তাই মানে খুব ফূৰ্তি পাইছে আৰু এই ভেলাঘৰটো দেখি তাই খুবেই ভাল পাইছে আৰু এইফালে চিলি চিকেন বনাবলৈ তৈয়াৰী কৰি আছে চিকেনটো ফ্ৰাই হৈ গ'ল ইফালে মাছ ফ্ৰাই হৈ গ'ল তাৰ লগতে চিলি এয়া চিলি চিকেন বনাবলৈ ৰেডি হৈছে চিলি চিকেন বনাবলৈ ইমান টান নহয় এয়া চাওক পিয়াঁচ মাছ মিহি মিহিকৈ কাটি দি দিছে তাৰপিছতে কেপচিকাম দিলে আৰু এইফালে চিকেনখিনিতো ভাজি থৈছিলে তাৰপিছত এয়া দি দি একদম ভাজি আছে ভাজি ভাজি হৈ যাব গ্ৰেভি টাইপৰ হ'ব বেছি ইয়াতে পানী দিব নালাগে ইয়াতে মছলা যিখিনি দিব লগা হৈছে দি দিব আৰু এইফালে আমাৰ মানুহজনৰ বন্ধু তেখেতে নমস্কাৰ দিছে বিশ্বদা আৰু তেখেতে এনেই আহিছিলে খাবলৈ বুলি নহয় এনেই আহিছিলে চাবলৈ তেখেতকো অকণমান টেষ্ট কৰিবলৈ দিব আৰু আৰু তেখেতে ঘৰতে খাইছে আৰু এইফালে চিলি চিকেন হয়ে মই বেছিকৈ ভিডিঅ কৰিব ভিডিও নাছিলোঁ কাৰণ মই ভিতৰত কিবা বেলেগ কাম আছিলোঁ গতিকে মই অলপ আৰু ভিডিও চিলি চিকেনটো হয়ে গৈছে খুবেই টেষ্টি হৈছিলে খাবলে আপোনালোকে কেতিয়াবা বনাই খাব চিলি চিকেনত আমি চয়া চচ নিদেই আর এইফালে আমাৰ আমার মানে ডিম গুচাবলৈ ভাল পায় তাক লগাই দিছে তো গুচাবলৈ আৰু এইফালে আমার ছোৱালীজনী বহি আছে আৰু সি কামত ব্যস্ত এইফালে বাইদেউ বহি আছে আৰু এইফালে বনাব এই কাৰী এই কাৰী বনাওঁতেও বেছি সময় লগা নাই পটককৈ হৈ গৈছে এয়া চাওক পিঁয়াজ পেষ্ট কৰি ধুনীয়াকৈ বনাই দিলে আৰু এইযোৰ কালাৰটো দেখিছেনে ইমান ধুনীয়া হৈছে ইয়াতে দিছে ফুড কালাৰ আৰু সেইকাৰণে ৰেড কালাৰ হৈ গৈছে দেখিবলৈ খুবেই ধুনীয়া হ'বৰ কাৰণে বনাইছে আৰু আৰু এইফালে আমাৰ এগ কাৰী হৈ গ'ল আৰু বহুত টেষ্টি হৈছিলোঁ এগ কাৰীখিনিও তাৰপিছত আৰু বহুতো আইটেম আছিলে খাহী মাংসও বনাইছিলে তো মই ভিডিঅ' কৰা নহ'ল তাৰ লগতে বনাইছিলে দালি আৰু এইফালে মাছ হৈ গ'ল মাছৰ তৰকাৰী হৈ গ'ল মই অলপ অলপকৈ ভিডিঅ' কৰিছিলোঁ সকলোখিনি ভালদৰে কৰা নাই অলপ অলপকৈ কৰিছিলোঁ আৰু এইফালে দালি হৈ আছে মানে বহুতো আইটেম হ'ল গতিকে অলপ অলপকৈ কৰিছোঁ আৰু এইফালে আমাৰ লাষ্টত মিঠাই খাবৰ কাৰণে এয়া ৰসমলাই আনিছে আৰু আমাৰ ছোৱালীজনী একদম খুব ভাল পায় ৰসমলাই খাই আৰু এইফালে আমাৰ বাইদেউহঁত যাবৰ কাৰণে সোনকালে খালে আৰু এইফালে চাওক আমাৰ মানুহজনে মাৰ লগত একদম এটা গানত নাচিছে গানটো বাৰু মই দিব নোৱাৰোঁ কাৰণ কপি ৰাইট লাগিব যে সেইকাৰণে মানে গানটো গাইছে মই দেখুৱাইছোঁ হয় খুব ধুনীয়া খুব ভাল লাগে এনেকুৱাবোৰ মুহূৰ্ত ফূৰ্তিৰ মুহূৰ্ত হয়নে গতিকে আপোনালোকক দেখুৱাইছোঁ সেইখিনি মেমৰি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ আৰু সাঁচি ৰাখিছোঁ তো এয়া চাওক আমি সকলোৱে এতিয়া খালোঁ খাই মেলি বহি জুই ফুৱাইছোঁ আৰু লাষ্টত মই কি কি আমাৰ আইটেম হৈছিলে সেইখিনিও মোৰ উঠাবলৈ নহ'লেই থাকিয়ে গ'ল তো আজিৰ ভিডিঅ' দি সামৰিছোঁ আৰু আজিলৈ বিদায় লৈছোঁ পুনৰ লগ পাম তেতিয়ালৈকে সকলো কুশলে থাকক আৰু যিসকলে নতুনকৈ চাইছে মোৰ চেনেল দি তেওঁলোকে যদি পাৰে ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ পুনৰ লগ পাম তেতিয়ালৈকে সকলো কুশলে থাকক নমস্কাৰ